আৰু প্ৰথম সংবাদত এবাৰ চাও হক সুপাৰ ফাষ্ট 18 মহানগৰী গড়চুকত নিখা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত গছত খুন্দিয়ালে এখন দ্ৰুত বেগী ট্ৰাকে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখে আহি থকাৰ সময়তে এখন বাইকক অতিক্ৰম কৰিবলৈ গৈ দুৰ্ঘটনাত পতিত হয় ট্ৰাকখন দুৰ্ঘটনাৰ ফলত কোনো লোক হতাহত হোৱা নাই যদিও সৃষ্টি হয় তীব্ৰ যানজঁটৰ যানবাহন আৰক্ষী আটক কৰে দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনৰ হেণ্ডিমেনজনক আজিৰে পৰা আৰম্ভ হ'ব গ্ৰন্থমেলা সানমাৰী অভিযান্ত্ৰিক খেলপথাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিব গ্ৰন্থমেলা 22 ডিসেম্বৰৰ পৰা 2 জানুৱাৰীলৈকে অনুষ্ঠিত হ'বলগীয়া এই গ্ৰন্থমেলাত কেইবাখনো গ্ৰন্থ বিপণীয়ে অংশগ্ৰহণ কৰিছে ব্যাংক কৰ্মচাৰী কৰ্মবিৰতি দেশজুৰি স্তব্ধ বেংকৰ কামকাজ স্তব্ধ হৈ পৰিছে মহানগৰী বেংকসমূহৰ কামকাজো কোকৰাঝাৰত অচল বেংক ব্যৱস্থা বেংক কৰ্মচাৰী কেইবাটাও শৰ্ত মানি লোৱাৰ দাবীত ইউনাইটেড ফ'ৰাম অৱ বেংক ইউনিয়নে 21 আৰু 26 ছেপ্টেম্বৰত আহ্বান জনাইছিল এই কৰ্মবিৰতি শিৱসাগৰৰ দিছাংনৈত সন্ধানহীন দুগৰাকী ছাত্ৰীৰ ভিতৰত সন্ধান ওলাল এগৰাকীৰ মাজুৰীৰ অফলামুখ ঘাটত ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ ব্ৰহ্মপুত্ৰত উটি আহিছে মৃতদেহটো দেওবাৰে শিৱসাগৰৰ দিছাং ঘাটত সন্ধানহীন দুই ছাত্ৰীৰ এগৰাকীৰ মৃতদেহ বুলি সন্দেহ ৰাইজৰ শিশু শ্ৰমিকৰ বিৰুদ্ধে মহানগৰীত অভিযান সমাজ কল্যাণৰ শিশু গোটে বচপন বচাও আন্দোলন নামৰ এটা বেচৰকাৰী সংস্থাৰ সহযোগত অভিযান চলাইছে আটগাঁও ফাঁচি বজাৰকে ধৰি বিভিন্ন স্থানত এই অভিযানত উদ্ধাৰ হয় বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত 5টি শিশু শ্ৰমিক গোৱালপাৰাত প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনাৰ পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি পথ নিৰ্মাণৰ পিছতে চপৰা উঠিল বিটুমিন ফুটুকাৰ ফেনত পৰিণত শূন্য সহনশীলতাৰ কথা কোৱা চৰকাৰৰ প্ৰতিশ্ৰুতি ঠিকাদাৰ নিবাস সিং আৰু গড় কাপ্তানি বিভাগৰ বিষয়া কৰ্মচাৰীয়ে পথ নিৰ্মাণৰ নামত অহা ধন আত্মহাতৰ অভিযোগ লখিমপুৰৰ পথ উন্নয়নৰ নামত কোটি কোটি টকা লুণ্ঠন লখিমপুৰ নগৰৰ পথসমূহ উন্নয়নৰ বাবে আবণ্টন কৰা হৈছিল 40 কোটি টকা কিন্তু আজি পৰ্যন্ত মেৰামতি কৰা নহল লখিমপুৰৰ পথসমূহ এতিয়াও প্ৰায়বোৰ পথৰ মাজতে প্ৰকাণ্ড গাঁত বিধ্বস্ত বাট পথৰ ফলত নিদৰ জমৰ যাতনাৰ সন্মুখীন হৈছে লখিমপুৰবাসী মাজুলীৰ বেৰখনত সমূহীয়া মৎস্য চিকাৰ আনন্দ পথাৰৰ ধান চপাৰ পিছত এতিয়া কৃষকসকলে লৈছে মাছ মৰাৰ আনন্দ গড়মূৰ সত্ৰৰ বেৰখনা পুখুৰী টিআই অঞ্চলটোৰ 12খনতকৈও অধিক গাঁৱৰ ৰাইজে ললে মাছ মৰা আনন্দ বিগত 100 বছৰ ধৰি এই মাছ মৰা পৰম্পৰা অব্যাহত ৰাখিছে গাঁওবাসীয়ে 29 ডিসেম্বৰত মুকলি হ'ব দেশৰ প্ৰথমখন T18 ইঞ্জিনবিহীন হাই স্পীড ট্ৰেইন प्रधानमंत्री नरेन्द्र मोदी मुक्ति कर विशेष रेलखंड प्रधानमंत्रीगढ़ निजा संसदीय समष्टि वाराणसर यह रेलखर जरा शुभारम्भ कर महिला যাত্রী নিরাপত্তার বাবে মুম্বাই ৰেলত প্ৰশংসনীয় পদক্ষেপ মুম্বাই প্ৰতিটো লোকেল ৰেলত সিসিটিভি ব্যৱস্থা কৰা হৈছে আৰু ৰেলত ক্ৰমাৎ বৃদ্ধি পোৱা নাৰীজনিত অপৰাধ ৰোধৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে ৰেল কৰ্তৃপক্ষই বলিউডৰ 10টা বৰ্ষ গৰকা অনুষ্কা শৰ্মালৈ শাহৰুখ খানৰ এক কলম 15খন বলিউডৰ সিনেমা য'ত চাৰিখনে অনুষ্কা কৰিছে কিং খানৰ সৈতে অনুষ্কাৰ প্ৰতি শাহৰুখ খানৰ সমৰ্থন তথা উপদেশৰ বাবে শুভ দিনটোতে ধন্যবাদ জনালে অনুষ্কা শৰ্মা দীৰ্ঘদিনৰ বিৰতিৰ মূৰত পুনৰ ৰূপালী পৰ্দাত ওলাল সংগীত শিল্পী হানি সিং কণ্ঠশিল্পীজনৰ সৈতে মুক্তিপ্ৰাপ্ত মখনা শীৰ্ষক গীতৰ ভিডিঅ'টো 8 ঘণ্টাৰ ভিতৰতে প্ৰত্যক্ষ কৰিলে 7.5 মিলিয়ন লোকে শুক্ৰবাৰে ছবি গৃহলৈ আহিল শাহৰুখ খান কেটৰিনা আৰু অনুষ্কা শৰ্মা অভিনীত ছবি জিৰ' মুক্তিৰ প্ৰথমটো দিনাই ছবিখনে উপাৰ্জন কৰিলে 22 কোটি টকা গৌৰী খান পৰিচালিত ছবিখনে এতিয়া বক্স অফিচত তুলিছে খলকনি বিশ্বৰ সবাতোকৈ ক্ষমতাশালী দেশ মাৰ্কিন যুক্তৰাষ্ট্ৰত এতিয়া এণ্ডুৰৰ আতংক ৰাজধানী ৱাশ্বিংটন ডিচিত অলিয়ে গলিয়ে সৰ্বত্ৰ ঘূৰি ফুৰা এণ্ডুৰৰ যাকে অতিষ্ঠ কৰিছে নিবাসীসকলক ৰাষ্ট্ৰপতিৰ চৰকাৰী বাসগৃহ হোৱাইট হাউছতো এণ্ডুৰ প্ৰৱেশ কৰিছে সমগ্ৰ বিশ্বৰ লগতে আমেৰিকাৰ নিউয়ৰ্কৰ বিভিন্ন বজাৰ এতিয়া ভৰি পৰিছে ষ্টাৰ্ছ সান্তাক্লজ তথা বিভিন্ন উপহাৰেৰে প্ৰতিখন বজাৰত এতিয়া গ্ৰাহকৰ লানি নিচিগা ভিৰ সমগ্ৰ নিউয়ৰ্কত সমাগত বৰদিনৰ বাবে বিৰাজ কৰিছে এক উখল মাখল পৰিৱেশ অষ্ট্ৰেলিয়াৰ সিডনীত শিলাবৃষ্টিৰ হঠাৎ চহৰখনত অহা প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে স্থবিৰ কৰে স্বাভাৱিক জীৱন যাত্ৰা শিলাবৃষ্টিৰ ফলত বহুকেইটা ঘৰ আৰু বাহনৰ বিস্তৰ ক্ষতি সাধন হয় সাৰ্বিয়া দ্ৰুতবেগী ৰেলে মহতিয়াই নিলে এখন স্কুল বাছ এই শুকাবহ দুৰ্ঘটনাত স্কুল বাছখন আছিল কেইবাগৰাকী স্কুলীয়া ছাত্ৰ ছাত্ৰী দুৰ্ঘটনাত 5জন শিক্ষাৰ্থীসহ চালক থিতাতে নিহত হোৱাৰ লগতে 26জন লোক গুৰুতৰভাৱে আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দ্ৰুতবেগী ৰেল আগৰে বাছখনৰ বাসখন পাৰ হবলৈ চেষ্টা কৰাৰ সময়তে সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা লোকভিয়াত এখন দ্ৰুতবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱালে খুন্দা মাৰে এটা সুৰংগত আৰু এই দুৰ্ঘটনাত ভয়াবহ দৃশ্য বন্দী হল সিসিটিভি কেমেৰাত এই ভয়াবহ দুৰ্ঘটনাত বাহনখনৰ চালক গৰাকী গুৰুতৰভাৱে আহত হয়